বানৰ পৰা পৰিত্ৰাণ বিচাৰি বাঘে চাগে একাকাৰ জন-অৰণ্যত বন্যপ্ৰাণীৰ সৈতে মানুহৰ সহাৱস্থানৰ সুলভ দৃশ্য ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বলিয়া বানত দিখাৰা মানুহ জীৱকুল এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী নুমলীগড়ৰ দৃশ্য বানত আৱাসথলী হেৰুৱাই এনেদৰে জন-অৰণ্যলৈ ঢাপলি মেলিছে কাজিৰঙাৰ বন্য হস্তীৰ জাক বানত সৰ্বশ্ৰান্ত কাজিৰঙাৰ দাঁতিকাষৰীয়া গাঁওবাসীৰ নিজৰেই দুৰ্গতিৰ সীমা নাই তথাপি বিপদাপন্ন জীৱকুলক সুৰক্ষা প্ৰদানৰ যৎপৰ্ণাস্তি প্ৰচেষ্টা চলাইছে স্থানীয় ৰাইজে বিপদকালত এনেদৰেই দেখা গৈছে বন্য হস্তীৰে মানুহৰ সহাৱস্থান বানৰ সংহাৰৰ মাজতে প্ৰাণ ৰক্ষাৰ বাবে কাজিৰঙাৰ পৰা ওলাই যোৱা বন্যপ্ৰাণীৰ সমূহৰ সুৰক্ষাৰ বাবে দিন ৰাতি একাকাৰ কৰিছে বন কৰ্মীসকলে ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই যোৱা এটা বাঘ শেহতীয়াকৈ অতি তৎপৰতাৰে উদ্ধাৰ কৰি কাজিৰঙাৰ নিৰাপদ স্থানত মুকলি কৰি দিছে বন কৰ্তৃপক্ষই পৰখি যোনটো বাঘটো ধৰিছিলোঁ আমি পুথুৰিত সেই বাঘটো আমি আজি ৰিলিজ কৰিলোঁ দুই বছৰীয়া মাইকী বাঘ আৰু তাইৰ হেল্থটো ঠিকেই আছিলে ভেটেনেৰি ইনস্পেকশ্যন কৰাৰ পিছত আমি যি পালোঁ সেইকাৰণে মই ফৰেষ্ট ডিপাৰ্টমেণ্টক আমাৰ লগৰীয়া ডক্টৰহঁতক আৰু আমাৰ গোটেই টীমটোক যোনটো ৰেস্কিউত আছিলে সিহঁতক বহুত ধন্যবাদ দিওঁ উল্লেখযোগ্য যে বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাজিৰঙা ভ্ৰমণকালত বানৰ সময়ছোৱাত বন্যপ্ৰাণীসমূহৰ চিকিৎসাকে ধৰি যাৱতীয় সকলো সুৰক্ষামূলক ব্যৱস্থা নিশ্চিত কৰিবলৈ বন কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে ব্যুৰো ৰিপৰ্ট মাই নিউজ এনি